চ' নমস্কাৰ বন্ধু বান্ধৱীসকল মই আপোনাৰ খদিকা ৰিচেণ্ট কাৰণ এফেয়াৰৰ মেনি আব ইউটিউব চেনেলৰ ভিডিঅ' লৈ স্বাগতম জনালোঁ চ' বন্ধু বান্ধৱীসকল অসমৰ এনিমেল হাজবেণ্ড্ৰী আৰু ভেটেনাৰী ডিপাৰ্টমেণ্টৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি হৈছিলে ছশ চৌৰান্নব্বৈ পদৰ কাৰণে ৰিকুইটমেণ্ট ওলাইছিলে আৰু সেই বিষয়ে মই আপোনালোকক যোৱাকালি এটা অলৰেডি ভিডিঅ' বনাই কৈ দিছিলোঁ চ' বন্ধু নহ'ল ইয়াৰ কাৰণে পদবোৰ আছিলে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ লেভেলৰ পদ আৰু এপ্লিকেশ্যনৰ লাষ্ট ডেটটো আছে তেৰ তিনি দুহেজাৰ একৈছলৈকে চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক গোটেইখিনি কথা গম পাই যাব চ' অহা যোৱাকালি যিখন ন'টিছ আছিলে সেই ন'টিছখনত এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব মাৰ্চৰ পোন্ধৰ তাৰিখৰ পৰা ষ্টাৰ্ট হোৱাৰ কথা আছিল হ'ব বুলি এপ্লিকেশ্যনত আছিলে কিন্তু এতিয়া উল্লেখ কৰিছে নতুন নতুনকৈ আজি এখন ন'টিছ আহিছে সেই ন'টিছখনত আপোনালোকে উল্লেখ কৰিছে অনলাইন এপ্লিকেশ্যন অহাকালিৰ পৰা মানে সাতাইছ ফেব্ৰুৱাৰীৰ পৰা আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈ যাব আৰু থাকিব তেৰ মাৰ্চলৈকে এপ্লিকেশ্যনৰ লাষ্ট ডেটবোৰ থাকিব চ' আপোনালোকে যিসকলে সেই ভিডিঅ'টো চাইছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট আৰু তেওঁলোকে হয়তো ভাবিব পাৰে যে পোন্ধৰ মাৰ্চৰ পৰা পৰীক্ষাটো হ'ব কিন্তু আচলতে তেনেকুৱা নহয় আজি নতুনকৈ এখন নটিছ আহিল আৰু এই নটিশ্যনটো উল্লেখ কৰিছে সাতাইছ তাৰিখৰ পৰা আপোনালোকৰ ফেব্ৰুৱাৰী সাতাইছ তাৰিখৰ পৰা এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব আৰু তেৰ তাৰিখলৈকে মাৰ্চ থাকিব চ' দুইখন নটিচেচ আপোনালোকক দেখাই দিম চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব চ' বন এইখন আছিলে যোৱাকালি অহা যোন মানে চৌবিছ তাৰিখৰ দিনা অহা এই ন'টিছখন এই ন'টিছখন আপোনালোকে চাব পাৰে যে এনিমেল হাজবেণ্ডৰী এনিমেল হাজবেণ্ড্ৰী আৰু ভেটেনেৰী ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আহিছিলে আৰু এইখন এপ্লিকেশ্যনত ক্লিয়াৰলি উল্লেখ কৰা হৈছে যে এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব এপ্লিকেশ্যনবোৰ ষ্টাৰ্ট হ'ব আপোনালোকৰ পোন্ধৰ মাৰ্চৰ পৰা কিন্তু এইটো এতিয়া সংশোধন কৰিছে আৰু এইটো সাতাইছ ফেব্ৰুৱাৰী পৰা ফেব্ৰুৱাৰীৰ পৰা আপোনালোকৰ ষ্টাৰ্ট হৈ যাব এপ্লিকেশ্যন আৰু তেৰ তাৰিখলৈকে এপ্লিকেশ্যন লাষ্ট ডে'টবোৰ থাকিব আৰু এই ন'টিছখনত থকা সকলোবোৰ প'ষ্টৰ সংখ্যা ছেমেই থাকিব চ' ইয়াত প'ষ্ট আছিলে ডিষ্ট্ৰিক্ট জুনিয়ৰ এচিষ্টেণ্ট হেডকোৱাৰ্টাৰ আৰু ছাবৰ্ডিনেটত নাইণ্টি নাইণ্টি নাইনটা আৰু ফৰ্টি ছিক্সটা পদ আছিলে তাৰপিছত ইলেক্ট্ৰিচিয়ান আৰু প্লেণ্ট অপাৰেটৰৰ কাৰণে আছিলে এঘাৰটা গ্ৰেড ফ'ৰৰ কাৰণে আছিলে পাঁচশ সাতটা ঠিক তেনেদৰে ডায়েৰী ডিপাৰ্টমেণ্টৰ পৰাও প'ষ্ট আছিলে ইয়াত জুনিয়ৰ এচিষ্টেণ্ট হেডকোৱাৰ্টাৰ আৰু ছাবৰ্ডিনেটৰ অফিচত আপোনালোকৰ পোন্ধৰটা আৰু ষোল্লটা চ' আজি যিখন ন'টিছ আছিলে সেই নটিছখনৰ বিষয়ে আলোচনা কৰি দিওঁ চ' এইখন ন'টিছ এই নটিছখন আপোনালোকে আজি আহিছে চ' এইখন নটিছত আপোনালোকে চাব পাৰে যে ডিপাৰ্টমেণ্ট অফ ডাইৰে ডাইৰেক্টৰেট অফ এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেনাৰী ডেটেড এইটো আছিলে আপোনালোকৰ চাওক ভেকেঞ্চি ৰিলেটেড চৌব্বিছ জুৱাৰী এপ্লিকেশ্যনটো প্ৰকাশ পাইছিলে চ' এইখন নটিছত উল্লেখ কৰিছে যে অনলাইন এপ্লিকেশ্যন ইয়াত চাওক অনলাইন এপ্লিকেশ্যন আৰ ইনভাইটেড ফ্ৰম দা ইলিজি ইণ্টেণ্ডিং ইলিজিবল কেণ্ডিডেট ফৰ ফিলিং আপ দা ফল' ইং চেনচন ফেকেণ্ড প'ষ্ট আণ্ডাৰ ডাইৰেক্টৰেট অফ এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেটেনেৰী ফ্ৰম সাতাইছ ফেব্ৰুৱাৰী চাওক এইটো সাতাইছ ফেব্ৰুৱাৰীৰ পৰা মানে অহাকালিৰ পৰা আপোনালোকৰ এপ্লিকেশ্যন ষ্টাৰ্ট হৈ যাব আৰু মাৰ্চ মাহৰ তেৰ তাৰিখলৈকে আপোনালোকৰ এপ্লিকেশ্যনবোৰ থাকিব চ' এপ্লিকেশ্যনবোৰ কৰিবৰ কাৰণে আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট যি গুৱাহাটী ডট এ চি ডট ইন এই ৱেবচাইটটোলৈ গৈ কিনে আপোনালোকে এপ্লিকেশ্যনবোৰ কৰিবলৈ পাৰিব চ' এইটো অহাকালিৰ পৰা ষ্টাৰ্ট হৈ যাব চ' আপোনালোকক অহাকালি মই ভিডিঅ' এটা বনাই জনাই দিবলৈ যত্ন কৰিম কেনেকৈ ষ্টেপছ বা ষ্টেপছ দেখাই দিবলৈ যত্ন কৰিম কেনেকৈনো কি কি ষ্টেপ্ছ আহিব পাৰে এপ্লিকেশ্যনবোৰ কৰোঁতে চ' আপোনালোকে সেইবোৰ চাই আপোনালোকে নিজে আপোনালোকে এপ্লিকেশ্যনবোৰ কৰিব পাৰিব চ' এইটো আছে আপোনালোকৰ লগত আলোচনা কৰিলোঁ কথাখিনি দুখন নটিছনৰ বিষয়ে চ' আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব আৰু আগৰ ভিডিঅ'টো যদি চাইছে তেনেহ'লে যিসকলে চাইছে তেওঁলোকৰ লগতো শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱীসকলৰ তেওঁলোকে হয়তো ভাবি ভাবি থাকিব পাৰে যে পোন্ধৰ মাৰ্চৰ পৰা এপ্লিকেশ্যন ষ্টাৰ্ট হৈ যাব কিন্তু আচলতে ছ' তেৰ মাৰ্চতে আপোনালোকে এপ্লিকেশ্যন শেষ হৈ যাব চ' তেওঁলোকৰ লগতো শ্বেয়াৰ কৰি দিব চ' এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনবোৰ পাই থাকিবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছ আজিৰ ভিডিঅ'টো মই হ'ব থেংক ইউ ধন্যবাদ